জামগুৰিহাটৰ সমীপৰ চতিয়াত বনৰীয়া হাতীৰ আক্ৰমণত এজনৰ মৃত্যু। জামগুৰিহাটৰ সমীপৰ চতিয়া বনৰীয়া হাতীৰ আক্ৰমণত এজন লোকৰ মৃত্যু হয়। যোৱা নিশা চতিয়াৰ 2 নং কাছমাৰীত সংঘটিত হয় এই ঘটনা। নিহত লোকজনৰ নাম পুনাৰাম বসুমতাৰী। নিজৰ ঘৰতে হাতীটোৱে আক্ৰমণ কৰি হত্যা কৰে লোকজনক। হাতীটোৱে ঘৰৰ দুলিত থকা ধান খাই থকা প্ৰত্যক্ষ কৰি খেদিবলৈ যাওঁতেই সংঘটিত হয় এই ঘটনা। সম্প্ৰতি মৃতদেহটো সংগ্ৰহ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে ব্যৱস্থা কৰিছে চতিয়া আৰক্ষীয়ে। জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। 10:00 বজাত আমাৰ গৰপাল কেম্পৰ ষ্টাফ আছিলে, বেলেগ ফালে ডিউটি কৰি আছিলে, কিন্তু আচানক অকলশৰীয়া হাতী এটা আহি এই মানুহজনক জখম কৰিলে। তাৰপিছত তেওঁ ঢুকালে, যেতিয়া গম পাইছে আমাৰ ষ্টাফে যে অমুক জেগাত হাতী ওলাইছে, তেওঁলোক আহি উপস্থিত হৈছিলে, কিন্তু বচাব নোৱাৰিলে। কেইটামান আছিলে মানুহ? এজনেই আছে, এটেক যাক কৰিছিল, তেওঁ চোতালতে তেওঁক পালে। কেইটা হাতী আছিলে? হাতী ছিংগল আছিলে। মানুহজনৰ বয়স আৰু নামটো কি আছিল? মানুহজনৰ পুনাৰাম বসুমতাৰী, আৰু বয়স 55 মান, আনুমানিক 55তকৈ বেছি হ'ব, আনুমানিক 57 মান ধৰক।